গতিয়েও বিদ্যুৎ চালক হল। এইখন হল এখন সুষম চৌম্বিক ক্ষেত্র। চৌম্বিক ক্ষেত্রখনৰ প্রকৃতি অন্তর্মুখী, অর্থাৎ বহি পৃষ্ঠাৰ পৰা ভিতৰলৈ সোমোৱা। সুষম চৌম্বিক ক্ষেত্র বিত পি কিউ আর এস এটা আয়তাকার প্রবাহচালিত পরিবাহী রখা হয়েছে। এই পি কিউ আর এস আয়তাকার প্রবাহচালিত পরিবাহীটির পি কিউ বাহুটো মুক্তভাবে লৰচৰ কৰিব পাৰে। আর চিত্রটো দেখুৱা হৈছে যে পি কিউ বাহুটো ভি বেগেৰে বাওঁফাললৈ গতি কৰিছে। পি কিউৰ দৈর্ঘ্য হল এল আর আর কিউৰ দৈর্ঘ্য হল এক্স। এতিয়া গতীয় বিদ্যুৎ চালক বলৰ প্ৰকাৰ ৰাশি আমি নিৰ্ণয় কৰিম। ধৰা হ'ল পি কিউ আৰ এছ আয়তাকাৰ প্ৰবাহচালিত পৰিবাহীৰ পি কিউ বাহুটো সুষম চৌম্বিক ক্ষেত্ৰ বিত ভি বেগেৰে বাওঁফাললৈ গতি কৰিছে। চিত্ৰৰ পৰা পি কিউ ইকুৱেল এছ আৰ ইকুৱেল এল আৰু আৰ কিউ ইকুৱেল এছ পি ইকুৱেল এক্স। পি কিউ আৰ এছ বৰ্তনীটোৱে আৱৰি ৰখা ফ্লাক্স ফাই বি ইকুৱেল বি ইন্টু আয়তাকার পরিবাহীটির কালি। ফ্লাক্সর ইতিমধ্যে আমি এটা ফর্মুলা পাইছিলো ফাই বি ইকুয়াল বি ডট এ, যত বি আর এ দুইটাই ভেক্টর আছিলে। ভেক্টর চিনটো উঠাব বিচাৰিলে ফাই বি ইকুয়াল বি এ কস্থিতা হয়। ইয়াত বি আর এ এই দুইটাৰে দিশৰ মাজত উৎপন্ন হোৱা কোণটো হৈছে জিৰ' ডিগ্ৰী। গতিকে কচ জিৰ' ডিগ্ৰী মান ওৱান, বি এ কচ জিৰ' ডিগ্ৰী, আৰু আমি পামগৈ ফাই বি ইকুৱেল বি এ। গতিকে ফাই বি ইকুৱেল হ'ব বি ইনটু এল এক্স। এল এক্স হৈছে আয়তাকাৰ পৰিবাহীটোৰ কালি, যিহেতু আয়তৰ কালি দৈৰ্ঘ্য পূৰণ প্ৰস্থ। ইয়াত আয়তাকাৰ পৰিবাহীটোৰ দৈৰ্ঘ্য এক্স আৰু প্ৰস্থ এল। যিহেতু সময়ৰ সৈতে ফ্লাক্সৰ পৰিৱৰ্তন ঘটিছে, গতিকে ফেৰাডেৰ সূত্ৰমতে ইনডিউস ই এম এফ ইকুৱেল মাইনাছ ডি ফাই এ বাই ডি টি। সো ফাই বি ঠাইত আমি বহুৱাম বি এল এক্স। সো বি এল যিহেতু কনষ্টেণ্ট, সেইকাৰণে তাক বাহিৰলৈ লৈ অনা হৈছে। ভিতৰত থাকিব ডি এক্স বাই ডি টি। এক্সটো এইকাৰণে থাকিব কাৰণ এক্সটো পৰিৱৰ্তন হৈছে। আমি জানো ডি এক্স বাই ডি টি হলে ভি হয়, কিন্তু ইয়াত আমি ডি এক্স বাই ডি টিৰ ঠাইত বহুৱাম মাইনাছ ভি।
এইটো এই কাৰণেই কাৰণ পি কিউ বাহুটো বাওঁফাললৈ গতি কৰিছে। এতিয়া এক্স অক্ষত যদি আপুনি মূল বিন্দুৰ পৰা সোঁফাললৈ গতি কৰে তেতিয়া মানবিলাক ধনাত্মকত পাব, আৰু এক্স অক্ষৰ মূল বিন্দু অ'ৰ পৰা যদি আপুনি বাওঁফাললৈ গতি কৰে তেতিয়া মানবিলাক ঋণাত্মকত থাকে। ইয়াত যিহেতু পি কিউ বাহুটো বাওঁফাললৈ গতি কৰিছে গতিকে ডি এক্স বাই ডি টি হ'ব মাইনাছ ভি, চ' মাইনাছ মাইনাছ প্লাছ হ'বগৈ আৰু আমি পামগৈ আৱিষ্ট বিদ্যুৎচালক বল ইকুৱেল বি এল ভি। এটাকে আৱিষ্ট বিদ্যুৎচালক বল বি এল ভিক গতীয় বিদ্যুৎচালক বল বোলে। এটা কথা মন কৰক, সময়ৰ সৈতে ফ্লাক্সৰ পৰিৱৰ্তন ঘটে বুলি ইয়াত কোৱা হৈছে। এতিয়া সময়ৰ সৈতে ফ্লাক্সৰ পৰিৱৰ্তন ঘটিবনে নাই চিত্ৰটো চালে আপোনালোকে ধৰিব পাৰিব। পি কিউ বাহুটো যিহেতু বাওঁফাললৈ গতি কৰি আছে গতিকে সময়ৰ লগে লগে পি কিউ আৰ এছ আয়তাকাৰ আয়তক্ষেত্ৰটোৰ কালি কমি আহিব। কালি কমি অহাৰ লগে লগে তাৰ মাজেৰে পাৰ হৈ যোৱা চৌম্বিক ক্ষেত্ৰৰেখাৰ সংখ্যাও কমি আহিব, অৰ্থাৎ চৌম্বিক ফ্লাক্স হ্ৰাস পাব। সেইবাবেই কোৱা হৈছে সময়ৰ সৈতে চৌম্বিক ফ্লাক্সৰ পৰিৱৰ্তন ঘটিব, কাৰণ ফ্লাক্সৰ ফৰ্মুলাটোতে আমি পাইছিলোঁ যে ই চৌম্বিক প্ৰাবল্য আৰু ক্ষেত্ৰফলৰ ওপৰত নিৰ্ভৰ কৰে। চৌম্বিক প্ৰাবল্য যিমানে বাঢ়িব সিমানে ফ্লাক্সৰ মান বাঢ়িব, ক্ষেত্ৰফলটো যিমানে ডাঙৰ হ'ব সিমানে ফ্লাক্সৰ মানটো বাঢ়িব। চিত্ৰটোত যিহেতু পি কিউ বাহুটোৱে বাওঁফাললৈ গতি কৰি আছে গতিকে সময়ৰ লগে লগে ক্ষেত্ৰফল কমি আহিব, কমি অহাৰ লগে লগে ফ্লাক্সৰ পৰিৱৰ্তন ঘটিব। গতিকে আৱিষ্ট বিদ্যুৎচালক বলৰ প্ৰকাশৰাশি হ'ল বি এল ভি, আৰু আৱিষ্ট বিদ্যুৎচালক বলৰ প্ৰকাশৰাশি নিৰ্ণয় কৰিবলৈ আহিব পাৰে।